Hello friends, welcome back to my YouTube channel. মই আপোনালোকক সকলোকে মোৰ YouTube চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখত নতুন এটা ভিডিঅ' লৈ আহিছোঁ, য'ত আমি কিছুমান MCQ ডিছকাশ্যন কৰিম, যিবোৰ আহিবলগীয়া APSC প্ৰিলিমছ বা অন্যান্য এক্সামসমূহৰ কাৰণে বেনিফিচিয়েল হয়। সো এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ MCQৰ প্ৰথম কুৱেশ্যনটো হৈছে কোৱা আছে কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট এবাউট ৱৰ্ল্ড ৱেটলেণ্ড ডে। ৱৰ্ল্ড ৱেটলেণ্ড ডেৰ পৰা কিছুমান ষ্টেটমেণ্ট দিয়া আছে। এই ষ্টেটমেণ্টবিলাকৰ ভিতৰত কোনবিলাক ষ্টেটমেণ্ট কাৰেক্ট হ'ব সেইটো বাছনি কৰিব লাগে। প্ৰথম ষ্টেটমেণ্টত কোৱা আছে এভৰি ইয়াৰ ৱৰ্ল্ড ৱেটলেণ্ড ডে ইজ অবজাৰ্ভ অন 2nd February। ছেকেণ্ড ষ্টেটমেণ্টত কোৱা আছে দিছ ডে ইজ চেলিব্ৰেটেড টু মাৰ্ক দ্য এডপশ্যন অফ দ্য ৰামছাৰ কনভেনশ্যন on 2nd February 1971 in the Iranian city of Ramsar. থাৰ্ড নম্বৰ ষ্টেটমেণ্টত কোৱা আছে দীপৰ বিল Assam's only Ramsar site. And fourth number statementত কোৱা আছে there are 89 Ramsar site in India as of January 2025. So Ramsar siteৰ 4টা ষ্টেটমেণ্ট দিয়া আছে। এই ষ্টেটমেণ্ট কেইটা আমি এতিয়া চাব লাগিব। সো প্ৰথমতে আমি ৰামছাৰ কনভেনশ্যনৰ বিষয়ে আমি চাওঁ। ইয়াত লিখা আছে on 2nd February 1971 an international treaty was signed for conservation and sustainable use of wetland which is known as Convention on Wetland. ইয়াত কৈছে কি 1971 চনৰ 2nd February দিনা আমাৰ যিবিলাক ৱেটলেণ্ড আছে সেই ৱেটলেণ্ডবিলাকৰ কনজাৰভেশ্যন অৰ্থাৎ প্ৰটেকশ্যন আৰু এই ৱেটলেণ্ডবিলাকৰ ছাষ্টেইনেবল ইউজৰ কাৰণে ইৰানিয়ান চিটি ৰামছাৰত কি হৈছিল এখন ইণ্টাৰনেশ্যনেল ট্ৰিটি এখন চাইন হৈছিল আৰু এই ট্ৰিটিখনকে আমি কি বুলি কওঁ কনভেনশ্যন অন ৱেটলেণ্ড বুলি কওঁ। কি বুলি কওঁ কনভেনশ্যন অন ৱেটলেণ্ড বুলি কওঁ। আৰু যিহেতু এখন ইৰানিয়ান চিটি ৰামছাৰত হৈছিল গতিকে এই ট্ৰিটিখনক আমি ৰামছাৰ কনভেনশ্যন বুলিও কওঁ। তাৰপিছত লিখা আছে since Ramsar Convention was signed on 2nd February 1971, therefore 2nd February is celebrated as World Wetland Day. অৰ্থাৎ যিহেতু 2nd February দিনা ৰামছাৰ কনভেনশ্যনখন এডপ্ট কৰা হৈছিল সেইকাৰণে 2nd February দিনটোক ৱৰ্ল্ড ৱেটলেণ্ড ডে হিচাপে অবজাৰ্ভ কৰি আহিছে। আৰু এই ডেটো কিয় অবজাৰ্ভ কৰে মাৰ্কিং দ্য কনভেনশ্যনছ এডপশ্যন অন 2nd February 1971। যিহেতু ৱেটলেণ্ডবিলাকৰ প্ৰটেকশ্যন আৰু ইয়াৰ ছাষ্টেইনেবল ইউজৰ কাৰণে 2nd February দিনা কনভেনশ্যনখন এডপ্ট কৰা হৈছিল তাক বুজোৱাৰ কাৰণে 2nd February দিনটো ৱৰ্ল্ড ৱেটলেণ্ড ডে হিচাপে পালন কৰি অহা হৈছে। তাৰপিছত লিখা আছে there are 89 Ramsar site in India as of January 2025. 2025 চনৰ জানুৱাৰী মাহলৈকে এট প্ৰেজেণ্ট 89খন ৰামছাৰ ছাইট আছে। কিন্তু ইয়াৰ ভিতৰত নৰ্থ ইষ্ট ইণ্ডিয়াত 3খন ৰামছাৰ ছাইট আমি দেখিবলৈ পাওঁ। ইয়াৰ ভিতৰত প্ৰথমখন হৈছে দীপৰ বিল
দীপৰ বিল ক'ত আছে অসমৰ আছে আৰু দীপৰ বিলখন কি হয় অসমৰ একমাত্ৰ ৰামচাৰ ছাইট হয় আছামছ অনলি ৰামচাৰ ছাইট চ' দ্বিতীয় ৰামচাৰ ছাইটখন আছে লোকতাক লেক মণিপুৰত যি লোকতাক লেক আছে সেই মণিপুৰত অৱস্থিত লোকতাক লেকটো হৈছে ছেকেণ্ডখন ৰামচাৰ ছাইট আৰু ত্ৰিপুৰাত ৰুদ্ৰসাগৰ লেক আছে আৰু এই ৰুদ্ৰসাগৰ লেককো এক তৃতীয়খন ৰামচাৰ ছাইট হয় গতিকে নৰ্থ ইষ্টত টোটেল 3খন ৰামচাৰ ছাইট আছে দীপৰ বিল লোকতাক লেক আৰু ৰুদ্ৰসাগৰ লেক গতিকে ৰামচাৰ ছাইটৰ কথা আমি যিহেতু গম পালোঁ গতিকে এতিয়া আমি কুৱেশ্যনটো ছল্ভ কৰিম গতিকে ইয়াৰ প্ৰথম কুৱেশ্যনটোত যিটো ষ্টেটমেণ্ট দিয়া আছে এভৰি ইয়াৰ ৱৰ্ল্ড ৱেটলেণ্ড ডে ইজ অবজাৰ্ভ অন 2 ফেব্ৰুৱাৰী গতিকে এই ষ্টেটমেণ্টটো কাৰেক্ট হয় নেক্সট ষ্টেটমেণ্টত কোৱা আছে দিছ ডে ইজ চেলিব্ৰেটেড টু মাৰ্ক দ্য এডপশ্যন অফ দ্য ৰামচাৰ কনভেনশ্যন অন 2 ফেব্ৰুৱাৰী 1971 ইন দ্য ইৰাণিয়ান চিটি ৰামচাৰ এই ষ্টেটমেণ্টটোও কাৰেক্ট হয় কাৰণ 2 ফেব্ৰুৱাৰী 1971 ইৰাণৰ ৰামচাৰ চিটিখনত এই ৰামচাৰ কনভেনশ্যনখন এডপ্ট কৰা হৈছিল যাৰ কাৰণে 2 ফেব্ৰুৱাৰীৰ দিনটো ৱৰ্ল্ড ৱেটলেণ্ড ডে হিচাপে পালন কৰা হয় চ' তৃতীয় নম্বৰ ষ্টেটমেণ্টত কোৱা আছে দীপৰ বিল কি হয় আছামছ অনলি ৰামচাৰ ছাইট হয় গতিকে এই ষ্টেটমেণ্টটো কি হয় কাৰেক্ট হয় 2 নম্বৰ ষ্টেটমেণ্টত কোৱা আছে দেয়াৰ আৰ 89 ৰামচাৰ ছাইট ইন ইণ্ডিয়া এজ অফ জানুৱাৰী 2025 অবভিয়াছলি হয় গতিকে ওপৰৰ যি 4টা ষ্টেটমেণ্ট আছে এই 4টা ষ্টেটমেণ্টে কি হয় কাৰেক্ট হয় গতিকে অপশ্যনবিলাকৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব ডি নম্বৰ চ' অল অফ দ্য এবভ এতিয়া আমি ছেকেণ্ড কুৱেশ্যনটো চাওঁ ছেকেণ্ড কুৱেশ্যনটোত কৈছে কি হুইচ অফ দ্য ফলোয়িং ৱাজ ডেজিগনেটেড এজ দ্য ফাৰ্ষ্ট ৰামচাৰ ছাইট অফ ইণ্ডিয়া ভাৰতবৰ্ষৰ প্ৰথম ৰামচাৰ ছাইট বুলি কাক ডেজিগনেটেড কৰা হৈছিল অপশ্যনকেইটা আছে চিল্কা লেক ওড়িশা বেম্বানন লেক কেৰেলা লোকতাক লেক মণিপুৰ এণ্ড নান অফ দ্য এবভ চ' আমি জানি আহিছোঁ যে এজ অফ নাও ভাৰতবৰ্ষত 89খন কি আছে ৰামচাৰ ছাইট আছে আৰু ইয়াত নৰ্থ ইষ্ট ইণ্ডিয়াত 3খন ৰামচাৰ ছাইট আছে তাৰ ভিতৰত প্ৰথমখন হৈছে দীপৰ বিল ক'ত আছে অসমত আছে যিখন অসমৰ কি হয় অনলি ৰামচাৰ ছাইট হয় ছেকেণ্ডখন আছে মণিপুৰৰ লোকতাক লেকটো হৈছে ছেকেণ্ডখন ৰামচাৰ ছাইট আৰু ত্ৰিপুৰাত থকা ৰুদ্ৰসাগৰ লেকটো হৈছে 3rd নম্বৰ ৰামচাৰ ছাইট গতিকে এই অপশ্যনকেইটা যি আছে অপশ্যনকেইটাৰ ভিতৰত যদি আমি চাওঁ চিলিকা লেক ক'ত আছে ওড়িশাত আছে এই ওড়িশাত থকা চিল্কা লেককে প্ৰথম ৰামচাৰ ছাইট হিচাপে ডেজিগনেটেড কৰা হৈছিলে চ' ইয়াৰ অপশ্যন হ'ব অপশ্যন নাম্বাৰ এ চিলিকা লেক ওড়িশা চ' 3 নম্বৰ কুৱেশ্যনটো কি আছে কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট এবাউট ওৰাং নেশ্যনেল পাৰ্ক অৰ্থাৎ ওৰাং নেশ্যনেল পাৰ্কৰ ওপৰত 4টা ষ্টেটমেণ্ট দিয়া আছে এই 4টা ষ্টেটমেণ্টৰ ওপৰত ভিত্তি কৰি আমি কি উলিয়াব লাগিব আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট শুদ্ধ উত্তৰটো আমি বাছি উলিয়াব লাগিব চ' প্ৰথম ষ্টেটমেণ্টত কোৱা আছে ওৰাং নেশ্যনেল পাৰ্ক ইজ লোকেটেড অন দ্য নৰ্দাৰ্ণ বেংক অফ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ ইন দ্য দৰং এণ্ড শোণিতপুৰ ডিষ্ট্ৰিক্ট এই ষ্টেটমেণ্টটো কাৰেক্ট হয় কাৰণ আমি জানো যে ওৰাং নেশ্যনেল পাৰ্কখন ব্ৰহ্মপুত্ৰৰ উত্তৰ দিশত আছে আৰু কোনখন ডিষ্ট্ৰিক্টত আছে দৰং আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে গতিকে প্ৰথম ষ্টেটমেণ্টটো কাৰেক্ট হয় ছেকেণ্ড ষ্টেটমেণ্টত কৈছে কি ইট ৱাজ এষ্টাব্লিছড এজ এ ৱাইল্ড লাইফ চেংচুৰী ইন 1985 and
declared as a national park on 13th April 1999. ওৰাং নেশ্যনেল পাৰ্কখনক 1985 চনত বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে ডেজিগনেটেড কৰা হৈছিলে আৰু 13 এপ্ৰিল 1999ত ইয়াক নেশ্যনেল পাৰ্ক হিচাপে ডেজিগনেটেড কৰা হৈছিল। গতিকে এই ষ্টেটমেণ্টটো কি আছে? কাৰেক্ট আছে। এই ষ্টেটমেণ্টটো কাৰেক্ট আছে। তৃতীয় নম্বৰ ষ্টেটমেণ্টত কৈছে কি ওৰাং নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ ONPTR is located in this national park. অৰ্থাৎ ONPTR যিটো ব্ৰাঞ্চ আছে ওৰাং নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ, এই ব্ৰাঞ্চটো ক'ত আছে? দৰং আৰু শোণিতপুৰ জিলাত অৱস্থিত ওৰাং নেশ্যনেল পাৰ্কতে আছে। গতিকে এই ষ্টেটমেণ্টটো কি হয়? কাৰেক্ট হয়। লাষ্টৰ ষ্টেটমেণ্টত কোৱা আছে ওৰাং নেশ্যনেল পাৰ্ক ইজ অলছ' ন'ন এজ মিনি কাজিৰঙা। চ' মিনি কাজিৰঙা বুলি কাক কোৱা হয়? ওৰাং নেশ্যনেল পাৰ্কক অবভিয়াছলি কোৱা হয়। গতিকে এই কুৱেশ্যনটোত যি চাৰিটা ষ্টেটমেণ্ট আছে গোটেইকেইটা ষ্টেটমেণ্টে কি হয়? কাৰেক্ট হয়। গতিকে ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব? শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ ডি ইজ দ্য ৰাইট এনচাৰ। অল আৰ কাৰেক্ট। Thank you for watching this video. Have a nice day.